সরকার পক্ষপাতমূলক আইন প্রণয়নের নির্দিষ্ট লোকক দিব নিব দেশের নাগরিকত্ব বাতিল হব কা নিশ্চিতভাৱে নাগৰিকত্ব সংশোধনী আইনখন বাতিল হ'ব। সাংবিধানিক বিচাৰপীঠে এই আলটিমেটলি এই আইনখন বাতিল কৰিব আৰু এই পক্ষপাতমূলক পাৰ্টিকুলাৰ ৰিলিজনৰ মানুহক কেতিয়াও মানে ভাৰতীয় নাগৰিকত্ব মানে দিব নোৱাৰে। বহু চৰ্চিত নাগৰিকত্ব সংশোধনী আইন চমুকৈ কাৰ বৈধতাৰ বিষয়ক লৈ উচ্চতম ন্যায়ালয়ত সোমবাৰৰ পৰা আৰম্ভ হ'ব আইনী যুঁজ। কাৰ বিৰুদ্ধে সৰ্বোচ্চ ন্যায়ালয়ত তৰা 250টাৰ অধিক গোচৰৰ শুনানি প্ৰক্ৰিয়া আৰম্ভ হ'ব 12 ছেপ্টেম্বৰত। মুখ্য ন্যায়াধীশ উদয় উমেশ ললিত আৰু ন্যায়াধীশ এছ ৰবীন্দ্ৰ ভাটৰ দুজনীয়া বিচাৰপীঠত হ'ব শুনানি। এই আইনী যুঁজৰ প্ৰাক্ষণত গোচৰৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অন্যতম গোচৰীয়া অসম সন্মিলিত মহাসংঘৰ কাৰ্যকৰী সভাপতি মতিউৰ ৰহমানে। অহাৰ ম্যাদ উকলি যোৱাৰ পিছতো ঘূৰি যোৱা নাই, তে সেইবোৰক নাগৰিকত্ব দিয়া কথা কৈছে। গতিকে এই গোটেই বিষয়বোৰেই হ'ল অসাংবিধানিক। গতিকে সেইকাৰণে আমি আশাবাদী যে সাংবিধানিক বিচাৰপীঠে এই আইনখন বাতিল কৰিব। 12 ছেপ্টেম্বৰত 30টা খিলঞ্জীয়া সংগঠনৰ সহযোগত মহাসংঘই তৰা 1514/2019 নম্বৰ গোচৰটোৰ হ'ব শুনানি। কা সংক্ৰান্তীয় মহাসংঘৰ দুটাকৈ গোচৰৰ বিচৰাধীন হৈ আছে সৰ্বোচ্চ ন্যায়ালয়ত। অহা 1 নৱেম্বৰত ন্যায়ালয়ত সাংবিধানিক বিচাৰপীঠত হ'ব মহাসংঘৰ আনটো গোচৰৰ শুনানি। আমি নোটিফিকেশ্যনখনৰ বিৰুদ্ধে আমি গোচৰ তৰিছোঁ, ভাৰতৰ কোনেও তৰা নাই। গতিকে সেই গোচৰটো সাংবিধানিক বিচাৰপীঠত আছে, সেই পাৰ্টটো আৰু ফুল ফ্লেজেড গোচৰটো মানে আইনখনৰ বিৰুদ্ধে তৰা গোচৰটো আমাৰ সেইটো 12 তাৰিখে শুনানিৰ কাৰণে আহিছে। আমাৰ কাৰ নোটিফিকেশ্যনৰ বিৰুদ্ধে থকা গোচৰটো কিন্তু ইতিমধ্যে সিদ্ধান্ত হোৱা আছে, 1 নৱেম্বৰত আমাৰ এইটো শুনানি হ'ব। কা বাতিল হ'ব বুলি আশাবাদী সন্মিলিত মহাসংঘৰ। ভাৰতৰ আভ্যন্তৰীণ বিষয় হস্তক্ষেপ কৰি কাৰ বিৰুদ্ধে ৰাষ্ট্ৰসংঘয়ো উচ্চতম ন্যায়ালয়ত তৰিছে গোচৰ। প্ৰথমবাৰৰ কাৰণে ৰাষ্ট্ৰসংঘই ভাৰতৰ আভ্যন্তৰীণ বিষয়ত হস্তক্ষেপ কৰি এই নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে এটা গোচৰ দি থৈছে। সেই গোচৰটো মানে এই নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আৰু সেই গোচৰটোৰো শুনানি হ'ব। গতিকে আমি এইটো আশা ৰাখিছোঁ। কাৰ বিৰুদ্ধে আছুৱে তৰা গোচৰৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ মতিউৰ ৰহমানৰ। আছুৰ গোচৰটো উঠিছিল নোটিফিকেশ্যনৰ বিৰুদ্ধে, কিন্তু গোচৰটো আৰম্ভ নহওঁতেই তেওঁলোকে গোচৰটো দিও প্ৰত্যাহাৰ কৰিছিল। জনগণৰ মাজত এইটো ব্যাপক প্ৰতিক্ৰিয়া হোৱাৰ পিছত সদৌ অসম ছাত্ৰ সন্থাই আমাৰ যিটো পাৰ্ট সাংবিধানিক বিচাৰপীঠত আছে সেই পাৰ্টটোৰ ছাপৰ্টত ইণ্টাৰভেনশ্যন এখন এপ্লিকেশ্যন দি থৈছে আছুৱে। এইটোৱেই হ'ল বাস্তৱ সত্য। উল্লেখযোগ্য যে দেশৰ ভিতৰত একমাত্ৰ অসম সন্মিলিত মহাসংঘই কাৰ সন্দৰ্ভত চৰকাৰে জাৰি কৰা জাননীখনৰ বিৰুদ্ধে গোচৰ তৰিছিল উচ্চতম ন্যায়ালয়ত। ন্যায়ালয়ত ৰুজু হোৱা এই গোচৰসমূহৰ বাবেই অদ্যাপি কা বলবৎ কৰিব পৰা নাই কেন্দ্ৰীয় চৰকাৰে। গোচৰৰ শুনানি প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ পাছত ন্যায়ালয়ে নিৰ্ণয় কৰিব কাৰ ভৱিষ্যত। নিউজ ডেস্ক ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।